অসমত বহুতখিনি এনআরসিত নাম থকাৰ পিছতো বা ফরেনার্স ট্রিবুনেলত গোচৰসমূহ জিকাৰ পিছতো এনআরসির বায়োমেট্রিক্স বন্ধ হৈ আছে। সুপ্রিম কোর্টৰ এটা ৰায়দানৰ কাৰণে সমস্যাটো সমাধান কৰাত আমি অসুবিধা পাই আছো। অমিত শাহ ডাঙৰীয়ালৈ মই এখন চিঠি লিখিছোঁ যে ভাৰত চৰকাৰ আৰু অসম চৰকাৰ উভয়ে যদি আমি সুপ্রিম কোর্টলৈ যাওঁ বিষয়টো সমাধান হ'ব পাৰে। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে অহা কিছু মাহৰ ভিতৰত আমি এটা ইতিবাচক সিদ্ধান্ত ল'ব পাৰিম। যাৰ এনআরসিত নাম আছে বা ফরেনার্স ট্রিবুনেলৰ কেছত যিসকল জিকিছে বা যিখিনি অসমীয়া ভাষী লোক গোর্খা ভাষী লোক এই সমস্যাখিনি আমি সমাধান কৰিব খুজিছোঁ। আদিবাসী আৰু গোর্খাসকল আমাৰ ভূমিৰ অধিগ্ৰহণ ভূমি বসুন্ধৰাত পাবৰ কাৰণে তিনিটা প্ৰজন্মৰ একোখন চাৰ্টিফিকেট লাগে। কিন্তু গোর্খা লোকসকলে তেওঁলোকে ব্ৰহ্মপুত্ৰ নদীৰ মাজত বাস কৰিছিল, এখন গাঁৱৰ পৰা আন এখন গাঁৱলৈ তেওঁলোকৰ প্ৰৱজন হৈছিল। গতিকে বহু সময়ত তেওঁলোকে কাগজ তিনিটা প্ৰজন্মৰ দিব নোৱাৰে। ঠিক তেনেদৰে বাগিচাৰ যিসকল শ্ৰমিক সেই সময়ত বাগিচাত তেওঁলোকৰ নামটো ভাল কৰি মেনেজাৰসকলে লিপিবদ্ধ কৰা নাছিল। সেইকাৰণে তেওঁলোকে বসুন্ধৰা এক আৰু দুইৰ সময়ত মাটিৰ আৱলতন পোৱাত অসুবিধা পাইছিল। বসুন্ধৰা তিনিৰ সময়ছোৱাত অসমৰ চাহ শ্ৰমিক আৰু গোৰ্খা লোকসকলক খিলঞ্জীয়া জাতিৰ যিটো কলম আছে তাতে আমি লৈ আহিম, যাতে তিনিটা প্ৰজন্মৰ চাৰ্টিফিকেট নিদিলেও তেওঁলোকে বসুন্ধৰাৰ বাবে যোগ্য বিবেচিত হয়। বাবু ছবিলাল উপাধ্যায় এগৰাকী প্ৰবীণ কংগ্ৰেছীও আছিলে। বাবু ছবিলাল উপাধ্যায় তেওঁ 1921 চনত কংগ্ৰেছৰ অধিৱেশন মহাত্মা গান্ধী যেতিয়া তেজপুৰত আহিছিল তেওঁৱে সভাপতিত্বও কৰিছিল, গোটেইখিনি ব্যৱস্থাৰ লগত নিবিড়ভাৱে জড়িত আছিল, মহাত্মা গান্ধীৰ অতি প্ৰিয় আছিল তেখেত। তেখেতৰ জীৱন পৰিক্ৰমা আমাৰ বাবে এটা প্ৰেৰণাৰ স্ৰোত। অসমীয়া ভাষাৰ হকে নিৰবিচ্ছিন্ন সংগ্ৰাম কৰা আৰু গ্ৰুপিঙৰ সময়ত লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ সৈতে থিয় দিয়া বাবু ছবিলাল উপাধ্যায়ৰ এটা সুন্দৰ প্ৰতিমূৰ্তি অসম গোৰ্খা সন্মিলনীয়ে নিৰ্মাণ কৰি উলিয়াইছে। আজি সেই প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ মোৰ সৌভাগ্য হ'ল। বাবু ছবিলাল উপাধ্যায়ৰ জীৱন অসমৰ নৱপ্ৰজন্মৰ বাবে সদায়ে প্ৰেৰণাৰ স্ৰোত হৈ থাকিব। অসমবাসী ৰাইজৰ হৈ মই বাবু ছবিলাল উপাধ্যায়। আকৌ লাগিছে।